তই নোৱাৰ এনেকৈ জাকৈখন লৈ ৰখি থাকিলে হ'বনে? সি চাকৰ হেৰি কি বুলি কয় মাছ ধৰ আকৌ আকৌ বোলে 31 ডিচেম্বৰ খানা খাওঁ বোলে। মাছকেইজনী ধৰিলেহে খাব পাৰিবি, মাংস নাই, মাছ কিনিবলৈ টাউনলৈ যাব লাগিব। আকৌনো আজি হেৰি পিছবেলা হ'লেই আৰু, ধৰ ধৰ সোনকালে, গোটেইকেইটা মিলি খাই দিওঁ আৰু খানাটো আৰু বাৰী পিছপিনে। মাছ এচি মেলি খানা খোৱাতকৈ নোখোৱা ভাল, কৈছিলোৱে টাউনৰ পৰা লৈ নাহে ঠিক এই মাংস। এতিয়া মাছ এচি জুই ধৰি বনাই মাছ গুচাই খোৱাতকৈ নোখোৱা ভাল আৰু, তাতকৈ কাইলৈ গাহৰিয়ে খাই দিয়া ঠিক 1 জানুৱাৰী। মাছ এচা কামটো বৰ টান পাওঁ আৰু, পুখুৰীত নমা কামটো বৰ টান পাওঁ আৰু, বৰ অশান্তি লাগে মানে আৰু। ধৰ ধৰ, লোকেল মাছ খোৱাটো ভাল, টাউনৰ চালানী এইবোৰ ব্ৰইলাৰ চইলাবোৰ কি খাবি, গোটেই বেমাৰী হ'ব গম পাইছ নে নাই? লোকেল মুৰ্গী খালে খোৱাও, গাহৰি ব্ৰইলাৰ সেইবোৰ বাদ দে, কাইলৈও নোখোৱাই ঠিক গম পাইছ নে নাই? আজি সৰহকৈ যদি মাছ পাওঁ কাইলৈ সেয়াই খাই দিম, ডাঙৰ ডাঙৰ মাছ আছে এইটো পুখুৰীত, আমাৰ বাৰী পুখুৰীটোত। ধৰচোন জাকৈখন মাৰি দে, তাম ঢেৰ আহিব গম পাইছ নে নাই? তাম জাকৈখন মাৰি পেলাইও টান পায় ঔ, নহ'লে পলহটোকে লওঁ মোৰ ভাগৰ। পুখুৰীটোত আকৌ যিহে ধুৰা সাপবোৰ ওলাই ভয়ে লাগে, খুট মাৰি দিয়ে যদি, মোৰ কিন্তু ভয় লাগে দে, মই নোৱাৰোঁ আকৌ, কৈ দিছোঁ আৰু। আপুনিহে কৈছিলে পুখুৰীত ধৰিম বুলি, মই নোৱাৰোঁ ধৰি পেলাই কৈছোঁ, মাছ ধৰি খোৱাতকৈ হেৰি খানা নোখোৱাই ঠিক, পিকনিক নোখোৱাই ঠিক। নোলায় ধৰ, মই দেখোন মাজে মাজে ধৰি পিনি তহঁতক খুৱাই থাকোঁ, সৰহকৈ উঠিলে বিকিব পাৰিবি গম পাইছনে নাই? আমাৰ পুখুৰীটো মাছখিনি ডাঙৰ ডাঙৰ, ডাঙৰ মাছ আছে, সৰু মাছ আছে, চব আছে, লোকেল মাছৰ দামো বহুত। ধৰ সৰহকৈ নহ'লে কাইলৈ বিকি থাকে টাউনত গৈ পিনি, 1 জানুৱাৰী খৰচটো ওলাই যাব। সেইটো কথা হয় বাৰু, ধৰি পিনি যদি বিকি দিওঁ কাইলৈকে ধৰি পাম আৰু, দামো বহুত নহয় আকৌ, সেইকাৰণে ধৰিম আৰু চাগে আৰু, বিকি দিমগৈ 1 জানুৱাৰী হেৰি কি বুলি কয় পইচাটো ওলাই যাব, ই ধৰিম এতিয়া মই। মাছ কিমান পোৱা হ'ল হয়নে? ধৰিমহে এতিয়া, মোৰ ধৰিবলৈ মনে যোৱা নাছিলে, তাৰপিছত হেৰি নহয় আকৌ ধেৰ মাছ পালে কাইলৈ বিকিবও পাৰিম, সেইটো ভাবিয়ে এতিয়া ধৰিম আৰু, পামহে ৰহ, ধেৰ আছে বুলি কৈছে দেউতাই। মই আকৌ ধেৰ পালি বুলিহে, দাম মই জুই চুই ধৰি ৰেডি, ধৰ সোনকালে হেৰি বাচিব মেলিব লাগিব নহয় আকৌ, তাৰপিছত হেৰি খাব লাগিব খানাটো আৰু, সেই ৰাতি নোহোৱাৰ আগতে খাম বুলি ভাবিছোঁ, তহঁতি এতিয়া দেৰিয়ে লগাবি, উঠনি পৰা কামতো কৈছিলি, ধৰ। ধনেশ্বৰী দেখোন তুমিও ধৰিবহে পাৰা, তুমি একদম মাছ ধৰিলে ধেৰ উঠে নহয়, জাকৈখন মাৰি দিয়া নহ'লে লঠকনৰ ভাগৰে, লঠকনে মোৰ ভাগৰ পলহটো লওক, মই হেৰি জালখনকে আনোগে, ডাঙৰ ডাঙৰ মাছ উঠিব, লোৱা নহ'লে জাকৈখন। মই কিন্তু মাছ ধৰিব পালে আকৌ নুঠোৱাওঁ দেই, ধৰিম হে আৰু, চব ভালেই হ'ব, 3টা ধৰিলে ধেৰ উঠিব দেখোন, কাইলৈ পাই যাম ঠিকছে পইচা কেইটামান। তোমাৰে মাছ ধৰিব যেতিয়া আৰু ঢেৰ উঠিব আৰু গম পাই গ'লি আৰু, জাকৈখন মাৰি দিয়াৰ লগে লগে চাবিচোন পুঠি খলিহনা চব একদম ঢেৰ উঠিব আৰু, একালগাল উঠিব, তোমাৰ হাতত কিনো আছে আৰু একদম জাকৈখন মাৰি দিয়াৰ লগে লগে ঢেৰ উঠে। মাৰ তই এবাৰ মাৰচোন জাকৈখনে কেনেকুৱা উঠে চাওঁ। মই কাঁহী চাহী লৈ ৰেডি, সেইটো মানুহ এটা নাই, ক'ত পিকনিক খোৱা হ'ব আৰু, বোলে ৰাতি বোলে চবেই বোলে 31 ডিচেম্বৰ খানা খাম বোলে, মিনতিহঁতক মাতি দিছোঁ খাবলৈ, সেইটো আহি পোৱাহে নাই, এনেকুৱা হ'লে কিটো হ'ব আৰু, একেবাৰে ৰাতিও খাবলৈ বেয়া নহয় যিহে ঠাণ্ডা হৈছে, অকণমান গধূলি গধূলি খাই দিওঁ বুলি ভাবিছোঁ, খবৰ নাই সিহঁতৰ মানে আৰু। তুমি মানে কেৰাহী চেৰাহী লৈ ৰেডি হৈ আছা, মই অলপ ওলাই গৈছিলোঁ। মই কিবা এনেই থকা নাই নহয়, ব্ৰইলাৰ বিচাৰি গৈছিলোঁ, ব্ৰইলাৰ ক'তোৱে নাই, শেষত গৈ পালোগৈ যেনিবা, ব্ৰইলাৰ আনিবলৈহে গৈছিলোঁ কিবা, এতিয়া হত্যাদাই আনি আছে, তাৰপিছত হেৰি আমাৰ চুনু মুনুহেঁতিও আহি আছে, মিনতিমাহীহেঁতো আহি আছে, মাতিবলৈহে গৈছিলোঁ কিবা, তেনেকৈ গালি পাৰি নাথাকিবা ইমানকৈ আৰু। ব্ৰইলাৰ বিচাৰি গৈছিলোঁ,
মই কিন্তু পাগল হে দেই হৈকা ৰান্ধনি কি কি বনাব লাগে কৈ দিবা গোটেই আইটেমখিনি মই বনাই দিম আমাৰ মিনতি হেঁতি ৰখি আছে গ'লেই হৈ গ'ল আৰু নদী পাৰতে খাই দিম গাজি 31 ডিচেম্বৰ খানাটো কাইলৈ কিন্তু আমি গাহৰিহে খামাও পুৰুষন ঠাই নে কি কা পুতু আমি গোটেইকেইটা হেৰি খাই দিম আৰু তহঁতৰ বাপেকক কবি বাপুকনক কম তেনেকৈ সেই দুটামানক মাতিম আৰু হৈ যাব আৰু গোটেইকেইটা গাহৰিয়ে মাৰি দিম আৰু পিছে ফুচুকি কি হ'ল চকুকেইটা দাম আহি ফুলাই আছা যে মজা মজা সৈকেইটা মজা মই কিন্তু এনেকুৱা টাইমত গধূলি টাইমত এনেকৈ পিকনিক খাই নাই পোৱা আকৌ বাহিৰত জুই জ্বলাই তম্বু তৰি বৰ ভাল লাগিছে দেখোন আমাৰ কিন্তু চিনুবাইহে নাহিলে আহিবনে কিনো নাজানো তাতে চিনুবাইৰে আহিবনে নাহে মোবাইলতে বেজি বিচনাতে বাম পৰি পৰি বহি আছে আৰু কিবালৈকে পৰি আছে হুই হুই মই আবেলি বহি থাকে হেৰি কিবালৈকে হৈ থাক তোক আৰু মাতাতকৈ নমাতাই ভাল বোলো কাইলৈ ন কাইলা আমি গোটেইখিনি আহি দিলোঁ আহিলে আহিব নাহিলে নাই আৰু ব্ৰইলাৰটো দেখোন গোটাই গোটাই চবেই লৈ আনিলে যে এইটো কাৰোবাৰ ঘৰতে গুচাই মেলি কাটি মেলি আনিব লাগিছিলে ইয়াত এটা বনাওঁতে মেলোতে দেৰি হ'ব বেছি দেৰিলৈকে কিন্তু খাব নোৱাৰিলে হ'লে ঠাণ্ডা সোমাব যি কোৱা আছে বুলি আৰু এনেকৈ থাকিব নোৱাৰি সোনকালে বনাই মেলি কাটি বুচি খাই মেলি কাটি বেছি খাই মেলি যাবগৈ লাগে আৰু কাইলৈ আকৌ দিনত খাবলৈ আছেই নতুন বছৰ পিকনিক তাকেহে মই সেইটো কথা কৈছিলোঁ নহয় আমাৰ পুতুৱে নুশুনিলে আকৌ দাম বোলে ব্ৰইলাৰটো বোলে তাত গৈ গুচামগৈ বোলে এটা বহি আছে আকৌ দাম সেই উপলে মোক কৈ আনছে হ'ব হ'বই মই গুচাই দিম ইমান চিন্তা কৰি থাকিব নালাগে শাক পাচলিখিনি গুচা তহঁতি আমি আৰু শইকীয়াই মই বনাই দিলে হ'ল আমি শাক পাচলি গুচাই দিম আপোনালোকে ব্ৰইলাৰটো হেৰি কৰক কাটক বাচক বনাওক সেইবোৰ হৈ থাকিব পাৰোঁ কেলে বছৰটো শেষ বুলি আৰু বিহু এটা জুৰিব লাগে আৰু চবেই বিহু নাম এটা জুই মেলি আৰু দাম আজি ৰাতিটো পঠিয়াই আৰু পঠিয়াই দিওঁ আৰু সেইটো কথা হয় বাৰু দেই চবেই নহ'লে বিহু এফাকে জুৰিব লাগে মই সেই আৰম্ভ দিছোঁ দেই চবেই কিন্তু সহযোগ কৰিব আৰু মই আৰম্ভ কৰি দিম আৰু অ' এই বেলি বিহু উঠি ৰমকে জমকে নাহপল ফুলিব বতৰ নাহৰ ফুলৰ গোন্ধে পাই ঐ লাহৰিততে নাই ঐ গৰকী ভাঙি যায় যতৰ সকলোৱে মেলি বোলো সেই পিকনিকটোকে খাই দিওঁ আকৌ কাইলৈ খাবলৈ আছেই নতুন বছৰ সকলোকে নৱবৰ্ষৰ শুভকামনা যাচিলোঁ আৰু শুভ নৱবৰ্ষ দেই নতুন খণ্ডত আৰু নতুন বছৰত লগ পাম আৰু আমাৰ 2021 চনৰ এতিয়া লাষ্ট ভিডিঅ' শেষৰটো ভিডিঅ' সকলোৱে মৰম দিব নতুন বছৰত আকৌ লগ পাম আহিছে তেনেহ'লে